মোৰ ড্ৰিম আছিলে যে মই ডেন হাই এডি মেডিকেল সায়েন্স মই পার্সু কৰিম একদম 100% স্ট্ৰাগল বহুতখিনি আছিল লগতে যিখিনি মোৰ ডেডিকেশ্যন থাকিব লাগিছিল সাগাখিনি ডেডিকেশ্যনখিনি আছিল একদম 100% বা বহুত বেছি মোটিভেটেডো আছিল বস্তুটোক লৈ সাগা পাব লাগে ফলখিনি পাইছো আজি সো আই এম হ্যাপি একদম 100% তো সব কথা তো ফ্রড ফাদিল হল সর্সার তুঙ্গত থকা রাহুলৰ কাহিনী আসলতে আমি প্ৰত্যেকজনে এজন এজন ড্ৰিম চেজার মন্ত্ৰী নেতালৈকে বুৰ্বক বনালে সকলোকে আসাম গভৰ্ণমেণ্ট লগতে ৰাইজৰ পৰা যিমানখিনি জালিয়াতি কৰিছিল নীটৰ এডমিট কাৰ্ড দাবী কৰিছিল এইমছত আসন পোৱা বুলি পান দোকানী হৈ নীট ক্লিয়াৰ কৰি প্ৰতিষ্ঠিত এইমছত আসন লাভ কৰা বুলি চৰ্চা হৈছিল ছচিয়েল মিডিয়াত কিন্তু শুনক আসল কাহিনী একদম 100% সব কথা তেওঁ ফ্ৰড ইয়াত আহি মাষ্টাৰ ডিগ্ৰী কৰা বুলি কয় তো কেনেকৈ মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে উইদাউট এ বেচেলৰ ডিগ্ৰী চিপেটতো পলিটেকনিক ডিগ্ৰী ৰাহুলক অভিনন্দন জনাবলৈ কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস উপস্থিত হৈছিল আনকি মুখ্যমন্ত্ৰীয়ে শিক্ষাৰ খৰচ বহন কৰিব বুলিও কৈছিল আগতে ধৰি লওক মই অকণমান হেল্প কৰিছিলোঁ এতিয়া অন্ততঃ সেইখিনি হেল্প কৰিব নোৱাৰিম চ' মায়ে এতিয়া অকলে এখন চলাব লাগিব আৰু উপায় নাই হেল্পলেছ চ' চাওঁ যিহেতু গভৰ্ণমেণ্টে হেল্প কৰিম বুলি কৈছে কমপ্লিটলি মোৰ পঢ়াখিনিত গতিকে মই এইটো বাৰ্ডেন এতিয়া নলওঁ কেৱল ৰাজ্যিক পৰ্যায়তেই নহয় ৰাষ্ট্ৰীয় মাধ্যমতো চৰ্চা হৈছিল এম বি বি এছ ৰাহুলৰ বজালীৰ পাটাচাৰকুচিৰ ৰাহুল কুমাৰ দাসে যি ৰেকৰ্ড উল্লেখ কৰিছিল সেয়া প্ৰকৃততে হাৰিয়ানাৰ কিৰণজিৎ কৌৰৰ ৰোল নম্বৰ আছিল এম চি চিৰ পৰা ডাউনলোড কৰিলোঁ চেণ্ট্ৰেল লিষ্ট আসাম গভৰ্ণমেণ্টৰ পৰা ষ্টেট লিষ্ট ডাউনলোড কৰিছোঁ নেক্সট এলটমেণ্ট লিষ্ট ডাউনলোড কৰিছোঁ কৰি যিটো ৰোল নম্বৰ ক্লেইম কৰিছে 2303001114 সেইটোৰ পৰা আমি চালোঁ যে সেইটো লিষ্ট চেণ্ট্ৰেল লিষ্টত নাম আছে কিন্তু তাৰ এগেইনষ্টত যিটো ৰেংক আছে 116567 সেই ৰেংকটো হাৰিয়ানাৰ লগত এটা ছোৱালীৰ লগতে মিল হৈছে খুব সম্ভৱত ছোৱালী কিৰণজিৎ কৌৰ তেওঁৰ লগত মিল হৈছে মই হাৰিয়ানাৰ ষ্টেট লিষ্টখনো ডাউনলোড দিছোঁ এলটমেণ্ট লিষ্ট কিন্তু সেই ৰোল নম্বৰটো অসমৰ লিষ্টত ষ্টেট লিষ্টত যত য'ত চব ষ্টুডেণ্টৰ নাম থাকে তাত কোনো উদ্ধৃতি নাছিল ৰাহুলৰ কাহিনী ফাদিল হোৱাত এতিয়া পলায়ন অৱস্থাত ৰাহুল কুমাৰ দাস ড্ৰিমবিলাক চেছ কৰিব আহিলে কেতিয়াবা আমি অকণমান বাট হেৰুৱাবলগীয়া হয় যেতিয়া মই ইঞ্জিনিয়াৰিং কমপ্লিট কৰি মই জব সোমালোঁ জব ছেটিছফেকশ্যন নাই গতিকে ভাবিলোঁ যে নাই একদিন লেট হোৱা নাই এতিয়াও গতিকে মই মোৰ ড্ৰিমটো চেছ কৰিম সেইবুলি আহি পেলাই ঘৰতে যিমানখিনি বাৰু প্ৰিপেৰেশ্যন কৰিছোঁ সকলোৰে কাৰণে এটাই অনুৰোধ নিজৰ যিটো ড্ৰিম আছে যোনে যি কৰিব বিচাৰে লাইফত দুদিন দেৰি হ'ব পাৰে প্লাছ ড্ৰিম চেছ কৰা বন্ধ কৰিব নালাগে চেষ্টা কৰি থাকক ফাইনেন্সিয়েল ক্ৰাইচিছে কেতিয়াও মানে এই ড্ৰিমবিলাক বস্তুটোত আমি মানে বাধা নাহে যদি আপোনাৰ নিজৰ চেষ্টা থাকে তেনেস্থলত নিজৰ ড্ৰিম যিটো থাকে সেইটো চেছ কৰক যিমানখিনি পাৰে নিজৰ ডেডিকেশ্যনটো 100% নহয় আচলতে 1000% দিলে হ'ল নিজৰ ক্ষেত্ৰত এদিন নহয় এদিন পাব বজালীৰ পৰা ৰাজীৱ চৌধুৰীৰ ৰিপৰ্ট টাইম 8